নমস্কাৰ বন্ধুসকল, উজনি অসমৰ পিনে যোৱা ট্ৰিপটোৰ এইটো মোৰ ছেকেণ্ড ভিডিঅ'। মাজত অলপ গেপ গ'ল কাৰণ এডিটিং কৰিব অলপ প্ৰব্লেম হৈ আছিলে, তো সেইকাৰণে এডিটিং কৰিব পৰা নাছিলোঁ। তো এয়া মই আৰম্ভ কৰিছোঁ ভিডিঅ'টো জগন্নাথ মন্দিৰৰ পৰা। এইটো আছে ডিব্ৰুগড়ত, যেনেকৈ উৰিষ্যাত জগন্নাথ মন্দিৰ আছে ঠিক তেনেকুৱাকৈ ইয়াতে আমাৰ অসমৰ ডিব্ৰুগড়তো এটা জগন্নাথ মন্দিৰ বনাইছে। আৰু আজি মোৰ ভিডিঅ'টো সেই জগন্নাথ মন্দিৰ দেখাম, কিন্তু তাৰ আগত মই দেখাম শিৱসাগৰত অগ্নিনাভ মন্দিৰ। চ' গাইজ, যোৱাবাৰ আমি ৰংঘৰ, মানে যোৱাকালি ৰংঘৰ আৰু কাৰেং তলাতল ঘৰ চাই আহি আমি আজি ৰাতিপুৱাই আহিছোঁ অগ্নিনাভ মন্দিৰ। এই মন্দিৰটো বৰ্তমান সময়ত বহুত প্ৰচলিত, মানে বহুত প্ৰচাৰ চলি আছে যিহেতু, আৰু বহুত জাগ্ৰত মন্দিৰ, আৰু ইয়াতে পূজা কৰিলে পূজা সাৰ্থক হয় বুলি সকলোৱে মানে বিশ্বাস কৰে। যে মই সেইকাৰণে আমিও আহিলোঁ অলপ মনোকামনা লৈ, তো পূজা কৰিবলৈ আহিছিলোঁ। আৰু এতিয়া আমি ইয়াতে পূজা কৰিছোঁ। পূজাৰ লাইনটো বিশেষ চুটি হয়, ইমান দীঘল নহয়। আৰু ইয়াতে নিৰ্মালী ৰেডি সাজু কৰে, মই দেখাই আছোঁ গোটেইখিনি আপোনালোকক মন্দিৰটোৰ বিষয়ে। এইটো হৈছে অগ্নিনাভ মন্দিৰ, শিৱসাগৰত আছে নাজিৰাত। তো এই বাইদেউজনী পূজাৰ মানে মন্দিৰটো পূজা কৰে, ফটোত দেখাইছোঁ, পিছত মই যদি সম্ভৱ হয় অলপ ভালকৈ দেখাব চেষ্টা কৰিম। তো এইটো হৈছে নিৰ্মালী লাইন। পূজাৰ লাইনটো যদিও বহুত দীঘল নহয়, নিৰ্মালী লোৱা লাইনটো দীঘল, কাৰণ এই মন্দিৰৰ নিৰ্মালীটোৱে মেইন। আৰু এয়া ফেচবুকত লাইভ চলি আছে, মানে বাইদেউজনী পূজাৰী বাইদেউজনী পূজা মানে পূজা কৰি থকাৰ সময়ত লাইভ চলি থাকে, যাতে ফেচবুকৰ মানুহখিনিও মানে সেয়া ভক্তি কৰিব পাৰে। আৰু তো তাৰ কাৰণে হেৰি কৰি আছে, মানে লাইভ ফেচবুকত লাইভ চলি থাকে সদায়, আপোনালোকে সদায় চাব পাৰে। অগ্নিনাভ মন্দিৰ বুলি আহিব, লাইভ বুলি মাৰিলে আহি যায় ফেচবুকত। তো এই ভিডিঅ'খিনি মই অলপ মনে মনে লৈছোঁ, এইখিনি ভিডিঅ' কৰিব নিদিয়ে, তাতে নিৰ্মালী দিয়ে। আৰু তাৰপিছত আমি আহি গ'লোঁ ডিব্ৰুগড়ত, মানে শিৱসাগৰৰ পৰা ডিব্ৰুগড়ত জগন্নাথ মন্দিৰ এটা আছে বোলে, যেনেকৈ উৰিষ্যাত জগন্নাথ মন্দিৰ আছে, তাতেতো মন্দিৰৰ ভিতৰত মোবাইল সোমাব নিদিয়ে, ইয়াতে কিন্তু দিয়ে। তো আমি সেইকাৰণে এই মন্দিৰটো আহিছোঁ, আপোনাৰ লগতে মই নিজে চাম আৰু আপোনালোককো দেখাম বুলি ভিডিঅ'টো বনালোঁ। অলপ শ্ল' হ'ব আজি ভিডিঅ'টো, আপোনালোকে চাব মন্দিৰটোৰ বিষয়ে অলপ মানে অলপ ডিটেইলছত দেখাব চেষ্টা কৰিছোঁ আৰু আপোনালোকে চাব। আৰু এইখন হৈছে গেট, এই আৰু এইটো হৈছে চিৰিকেইটা উঠি যোৱাৰ পিছত মন্দিৰ, আস্তি মন্দিৰ। তো এইটো হৈছে মন্দিৰৰ কাষত থকা পাৰ্কিং, ইয়াতে মই গাড়ীখন পাৰ্ক কৰিছোঁ, আপোনালোকক দেখাইছোঁ, এইখন মোৰ গাড়ী আৰু ইয়াতে পাৰ্ক কৰিছোঁ। আৰু এইটো হৈছে মন্দিৰৰ মেইন মন্দিৰ, মানে এই ওপৰত পতাকাখন দেখা পাইছে যিখন সদায় সলনি কৰা হয়। আৰু ওচৰে পাজৰে এনেকুৱা আৰু বেলেগ বেলেগ মন্দিৰ আছে, হনুমান মন্দিৰ আছে, ৰাম মন্দিৰ আছে, বহুত কিবা কিবি মন্দিৰ আছে, এয়া আপোনালোকক দেখাই দিছোঁ এই গোটেইখিনি মন্দিৰ। আৰু আজি দুপৰীয়া সময়ত এই মন্দিৰটো বন্ধ থাকে, ৰাতিপুৱা আৰু গধূলি খোলে। বৰ্তমান সময়ত এই মন্দিৰটো তালা মৰা আছে। তো এইটো হৈছে সেইকাৰণে মই তালা মৰা যিহেতু আছে, বাহি মই এনেই গেট দৰ্জাৰ মুখতে সেৱাটো কৰি মই ইয়াৰ সেৱাটো কৰিম এটা, যিহেতু আহিলে সেৱা নকৰাকৈ এইটো নাযাওঁ ন, এটা প্ৰাৰ্থনা পূজা মানে এনেই এবাৰ দৰ্শন কৰি যাম। তো এইখিনি হৈছে আমাৰ গ্ৰুপ মেম্বাৰ যাৰ লগত আমি মানে এই আপাৰ আসামত ট্ৰিপটো কৰিছোঁ। তো এইখিনিয়ে, নামখিনি কৈ থাকিলে দীঘল হ'ব তো নকওঁ। আৰু এইখন হৈছে গেট, গেটৰ বাহিৰত এইখন গেট আমাৰ মানুহ, আমি এতিয়া যাব ওলাইছোঁ। আৰু এইফালে বাহিৰত গেটৰ মানে লেফ্ট বাওঁফালে আপোনালোকে কিমান কিছুমান দোকান দেখা পাব, পূজা মানে বস্তু পোৱা, কিন্তু এইখিনি সময়ত যিহেতু বন্ধ আছে তো আমি পূজাৰ বস্তু লৈ লাভ নাই। তো মই অলপ দ্ৰোণেদি দেখাই দিছোঁ আপোনালোকক মন্দিৰৰ মন্দিৰটো। তো এইটোৱে আৰু গাইজ, তাৰপিছত আমি ৰিটাৰ্ণ আহিলোঁ। ৰিটাৰ্ণ অহা টাইমত আমি এয়া ভাতৰ কাঁহী লৈছোঁ, ভাত খাম, মানে এইটো জাজি বুলি কয়, জাজি শিৱসাগৰৰ জাজিত আমি ভাত খাম আৰু ইয়াৰ পৰা ঘৰত যাম। এই গাইজ, এই আপাৰ আসামৰ ট্ৰিপটো এই দুটা এপিচডত আমি শেষ কৰিলোঁ। যদি ভিডিঅ'টো আপোনালোকক ভাল লাগিছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, ধন্যবাদ।